হেঁপাহৰ ভৌগোলিক আদৰৰ প্ৰস্তুতি তুংগত, নানা ধৰণৰ ভেলাঘৰ নিৰ্মাণত ব্যস্ত অসমবাসী। এছঅপিৰ মাজতো যেন লান পৰা নাই ভোগালীৰ আনন্দ, ব্যতিক্ৰম নহয় ধুবুৰী বঙাইগাঁও সীমান্তৱৰ্তী বৈতামাৰী তালগুৰিৰ যুৱক যুৱতীসকলো। কাল কৰোণাই যাতে বিশ্বৰ বুকুৰ পৰা নিষ্পত্তি পায় তাৰ কামনাৰেই তালগুৰিত ট্ৰাকগাড়ীৰ আৰ্হিত কৰোণা ভাইৰাছ সদৃশ ভেলাঘৰ নিৰ্মাণ কৰিছে গাঁওবাসীয়ে। মেজিৰ জুয়ে পৃথিৱীৰ বুকুৰ পৰা নাশ কৰক কৰোণা ভাইৰাছ, তাৰেই কামনা অসমীয়া ৰাইজৰ। আমি বনাইছোঁ COVID-19 কৰোণাৰ অদৃশ্যৰ এটা মেজিঘৰ সজোৱা হৈছে। ইয়াতে আমাৰ দক্ষিণ বৈতামাৰী তালগুৰি গাঁও এখন গোটেই ৰাইজে মিলি একেলগে মানে ভোগালী উৎসৱৰ পালন কৰাৰ অৰ্থে এই মেজিঘৰটো সজোৱা হৈছে। মানে এই যিটো ক'ভিড মহামাৰীয়ে যিটো মানে সন্ত্ৰাসৰ সৃষ্টি কৰিছে গোটেই পৃথিৱীতে, যে যাৰ ফলত আমি বিভিন্ন ধৰণৰ উৎসৱ উদযাপন কৰিব নোৱাৰা হৈছোঁ, তাৰ পৰিপ্ৰেক্ষিতত এইবেলি আমি তালগুৰিবাসী ৰাইজে এই কৰোণাৰ সদৃশ্যৰ এটা মেজিঘৰ সজাইছোঁ আৰু এইটোক আমি ভস্ম কৰিম, যাতে ইয়াৰ পৰাই কৰোণাটো শেষ হৈ যায়, ৰাইজে যাতে সুস্থ এখন সমাজ গঢ়িব পাৰে তাৰ বাবে আশা ৰাখি এইটো মানে এতিয়া ভস্ম কৰা হ'ব। ইপিনে সম্প্ৰতি অসমৰ বুকুৰ পৰা বিলীন হৈ যাবলৈ ধৰা উৰুলি, ঢেঁকী, নাগনচুৱলি, কোৰ, গোহালিঘৰ প্ৰদৰ্শনীমূলকভাৱে নিৰ্মাণ কৰি উঠি অহা নৱপ্ৰজন্মক চহা কৃষকৰ ব্যৱহৃত সামগ্ৰীসমূহক চিনাকি কৰাৰ উদ্দেশ্যে পাতিছে এক প্ৰদৰ্শনীও। কোভিড প্ৰটকল পালন কৰি গোঁয়া ৰাইজে লগে ভাগে এই ভেলাঘৰৰ সন্মুখত এসাঁজ খোৱাৰ উদ্দেশ্যৰে এইদৰে ভেলাঘৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে। চাপৰৰ পৰা ললিত কুমাৰ ৰায়ৰ ৰিপৰ্ট, খবৰ লাইভ।